নমস্কাৰ ইংলিছ ডিচনেৰীলৈ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ আজি আমি চি আখৰৰ পৰা ভিডিঅ'টো আৰম্ভ কৰিম চি ইয়াৰ অৰ্থ হৈছে দ্য থাৰ্ড লেটাৰ অৱ দ্য ইংলিছ এলফাবেট ইংৰাজী বৰ্ণমালাত তৃতীয় আখৰ সংখ্যা বুজাবলৈ এশৰ পৰিৱৰ্তে ব্যৱহাৰ কৰে গান বাজনত গা সুৰ বজায় প্ৰথম হৈছে চি এ বি কে অৰ্থ হৈছে এটা ঘোৰাই টনা কেৰে গাড়ী কেৰেয়া গাড়ী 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 থকা গাড়ী ভাড়া গাড়ী কেৰেয়া নেক্সট আহিলে কেবেল ইয়াৰ অৰ্থ হৈছে গুপ্ত সভা ষড়যন্ত্ৰকাৰী দল গুপ্ত মন্ত্ৰণা মন্ত্ৰণাকৰ ফন্দীপা কেবেচ ইয়াৰ অৰ্থ হৈছে কবি বন্ধা কবি অৰ্থ হৈছে জাহাজৰ কোঠা পজা ঘৰ জাহাজৰ যাত্ৰীৰ পৰিচাৰক ভদ্ৰেনীৰ যাত্ৰী ইয়াৰ অৰ্থ হৈছে ভিতৰুৱা কোঠা ডেৰাছ মণ্টনা ঘৰ চাংমেল ইংলেণ্ডৰ পাৰ্লিয়ামেণ্ট মহাসভাৰ ৰাজমন্ত্ৰীসকল মেচ মাছিয়া আদি তৈয়াৰ কৰা মিস্ত্ৰী বাৰ প্ৰায় ছয় ইঞ্চি পুৰণ চাৰি ইঞ্চি দীঘল বহলা আৰ্যা বা চিত্ৰপদ ইয়াৰ অৰ্থ হৈছে জাহাজ বন্ধাক ভৈ ডাঙৰ লেজু জিঞ্জিৰি বা শিকলি ছশ ফুট দ পৰিমাণ সাগৰত পানীৰ তলে নিয়া টেলিগ্ৰাফৰ তাঁৰ সাগৰেদি অহা টেলিগ্ৰাম বাতৰি বাতৰি দে সাগৰেদি অহা তাঁৰ বাতৰি ইয়াৰ অৰ্থ হৈছে জাহাজৰ ৰান্ধনীঘৰ কেকাউ ইয়াৰ অৰ্থ হৈছে এবিধ গছ কেচ ইয়াৰ অৰ্থ হৈছে ধন বস্তু লুকাই থোৱা গাত লুকাই থকিনেশন ইয়াৰ অৰ্থ হৈছে ডাঙৰ হাঁহি অৰ্থ হাস্য ঢেক ঢেকনি কেচলং ইয়াৰ অৰ্থ হৈছে নীলচীয়া অস্বচ্ছ গুদন্ত মণি কেকেল ইয়াৰ অৰ্থ হৈছে ৰাজ হাঁহ বা মাইকী কুকুৰাৰ মাত কেক কেককৈ মাত কেক কেকা কেক কেকনি বৰ কথকী মানুহ কেক গেষ্ট্ৰিক ইয়াৰ অৰ্থ হৈছে পেট ৰোগীয়া কেকফনি ইয়াৰ অৰ্থ হৈছে তে ইয়াৰ অৰ্থ হৈছে বিধ কাইট গছ সাগৰ ফেনা নাকফনা সিজু জাতীয় গছ কেট ইয়াৰ অৰ্থ হৈছে নি শ্ৰেণীৰ মানুহ গেবাৰী মানুহ বহুত মানুহ যোৱা ভাড়া গাড়ী চলাওতা কেডেষ্টেল ইয়াৰ অৰ্থ হৈছে জৰীপ বিষয়ক পিয়ল বিষয়ক কেডাভেৰাছ ইয়াৰ অৰ্থ হৈছে সোবা হেৰেলোৱা হেতহেতিয়া কুণ্ড স্প্ৰেতাকাৰ নেক্সট আহিলে কেডি ইয়াৰ অৰ্থ হৈছে গল্ফ গুটিখেলা মানুহৰ লগে লগে সঁজুলি লৈ ফুৰা লিটি গাই আজিলৈ ছিয়াখৰৰ প্ৰথম খণ্ডটো শেষ হৈছে অহা খণ্ডত পুনৰ লগ পাম এই চিয়াখৰে আৰু যিসকল মোৰ এই ভিডিঅ'সমূহ চাইছে তেওঁলোকে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ যেন একেবাৰে নাপাহৰে আৰু যিসকলে নতুনকৈ আহি ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে যেন ছাবস্ক্ৰাইব কৰি দিয়ে আৰু মোৰ এই ভিডিঅ'সমূহ ৰেগুলাৰ চাবলৈ চেষ্টা কৰে লগতে তেওঁৰ শিশুসকলকো যাতে উৎসাহিত যোগাই প্ৰচেষ্টা চলায় তাৰ বাবে মই সকলোৱে বিনম অনুৰোধ জনালোঁ আজিৰে ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ অহা খণ্ডত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুৰে ধন্যবাদ